इटा को लोजा बा अई तार तार के ये ऐसा नहीं है हाँ तो हाय बी वन आर बी ब्लगर आन एटा महाभिद्यालय आपोनालोक सकलोके स्वागतम जनाइछो। आजि आहिछिलो भयागुरी आरो भयागुरी पुतुल बरदलै महतो देखाबो कारणे आहिछिलो आरो ইয়াত আহি গম পালোঁ যে মহটো ইতিমধ্যে এৰা খাই গুচি গৈছে পথাৰ পিনে লৰ মাৰি। আৰু সেয়েহে পথাৰ পিনে মহটো দেখাবৰ কাৰণে আহিছোঁ আৰু আজি ভিডিঅ'টো চাই থাকিব সকলোকে। আৰু যদি ভাল পায় লাইক কৰিব, ছাবস্ক্রাইব কৰিব, কমেণ্ট কৰিব আৰু শেয়াৰ কৰি দিব। আৰু বেছি দেৰি নকৰোঁ, ব'লক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু এয়া চাওক ৰাইজ, পুতুল বৰদলৈ মহটো। दान बोले मोन हाँ दान बोले तावना तावना ये मोन ये हर दान बोले ओ এনে তুমি মহটো তুমিয়ে চোৱা ন? তোমাৰ নামটো কি? মোৰ নাম ৰাজু। ৰাজু? কিমান দিনৰ পৰা আছা ইয়াত? বহুত দিনৰ পৰা আছো। এনে মহটো যুঁজত লৈ যোৱা ন? অঁ লৈ যাওঁ। আৰু এই 2024ত ক'ত ক'ত লৈ গৈছিলা? জালুগুৰিত লৈ গৈছিলোঁ, তাৰপাছত বৌদ্ধগুৰিত লৈ গৈছিলোঁ, তাৰপৰা আহাতগুৰিত লৈ গৈছিলো, তাৰপৰা নাই আৰু ক'তো। ক'ত জিকিলে? আহাতগুৰিত জিকিলে এবাৰ, বুধবুৰিত প্ৰথম প্ৰাইজ, আৰু জালুগুৰিত তাৰমানে নিজিকিলে। এবাৰ ক'ত ক'ত যুঁজত লৈ যাবা 2025ত? দেখা যাক, জালুগুৰিত লৈ যাম, তাৰপৰা বৌদ্ধপীঠ লৈ যাম, হালিচিঙাত লৈ যাম, চবতে লৈ যাম। আৰু গাইজ, ৰাতিপুৱাই আহিছিলোঁ যিহেতু মহটো ঘৰত নাপালোঁ, গতিকে এতিয়া পথাৰ লৈ আহিলে তেওঁলোকে, আৰু এতিয়া এফালে বহুত দূৰলৈ লৈ আহিলে। আৰু চাওক গাইজ, মহটো কিমান ওখ হ'ব। আৰু এতিয়া অকণমান চেহেৰাটো পৰিছে আগতকৈ, কাৰণ ঘাঁহৰ অকণমান প্ৰব্লেম এতিয়া। আৰু এই ভাইটিটোৱে মহটো চৰাই আছে আজি বহুত দিনৰ পৰা।
দাদা কিমান সময় হল যোৱা? হল 2 ঘণ্টা। গাড়ির অকমান ভাঙি গেছে ন, যুজতায় না কি এটা কল যাবা? এই তার তার কি আছে নাকি? হ্যাঁ হ্যাঁ